নমস্কাৰ দৰ্শকসকল আমাৰ এই চেনেল সকলোকে স্বাগতম জনাইছোঁ আজিৰ আমাৰ এই ভিডিঅ'ত আমি টেন্সৰ ওপৰত যি আমাৰ দ্বিতীয়খন ভিডিঅ' বনাবলৈ বিচাৰিছিলোঁ সেই ভিডিঅ'খন আমি আলোচনা কৰিম তো ইয়াত আমি জেনেৰেলি আজি টেন্সৰ ব্যৱহাৰৰ বিষয়ে শিকিম একেবাৰে অতি সংক্ষিপ্তভাৱে যিহেতু আমাৰ বি এড এণ্ট্ৰেন্সৰ বৰ বিশেষ সময় নাই আৰু সেইটোকে আমাৰ গোটেইবিলাক চাব মানে চিলেবাছটো গোটেই চিলেবাছখনে আমাক কভাৰ কৰিব লাগিব আৰু সেয়েহে সেয়েহে আমি ইংৰাজী বিভাগৰ জেনেৰেল ইংলিছৰ যিটো টেন্স যি চেপ্তাৰটো আছে টেন্সৰ ওপৰত আমি প্ৰথমটো ভিডিঅ' বনাইছোঁ আৰু তাত অকল মাত্ৰ আমি টেন্সৰ টেন্সৰ ভাগ কেইটা টেন্সৰ ফৰ্মেশ্যনকেইটা আমি আলোচনা কৰিছোঁ তেতিয়া আমি আলোচনা কৰিবলৈ লৈছোঁ টেন্সৰ ব্যৱহাৰখিনি আৰু ব্যৱহাৰ নোহোৱাকৈ আমি যদি আমি নাজানো যে কোনটো টেন্স কোন সময়ত ব্যৱহাৰ কৰা হয় বা কি কি থাকে আমি শ্বৰ্টকাটকৈ অলপ জানিব লাগিব তেতিয়াহে আমি এইটো ইউজফুলি মানে যেতিয়া আমাক শ্বৰ্ট এনচাৰ দিব এম চিকিউ টাইপ এনচাৰ দিব তেতিয়া আমি তাৰ কাৰেকশ্যন কৰিব পাৰিম তাত আমি ধৰিব পাৰিম যে এইটো টেন্স শুদ্ধ হৈছে এইটো টেন্স ভুল হৈছে ত' সেয়েহে আমি আজি এই ভিডিঅ'ত টেন্সৰ যিটো ইউজেজ একেবাৰে সংক্ষিপ্তভাৱে অতি সংক্ষিপ্তভাৱে আজিতকৈ আৰু ইয়াতকৈ সংক্ষিপ্তভাৱে মই বনাবই নোৱাৰোঁ একেবাৰে শ্বৰ্টকৈ আমি একদম নেচেচাৰী বস্তুকেইটা আমি জানি ল'ম ইয়াৰ পৰা তো বোলক ভিডিঅ'টো আৰম্ভ কৰিছোঁ প্ৰথমত প্ৰথম টেন্স প্ৰেজেণ্ট ইন প্ৰেজেণ্ট ইনডিফিনিট টেন্স ত' প্ৰেজেণ্ট ইনডিফিনিট টেন্স বুলিলে আমি কি বুজোঁ চিম্পুল টেন্স চিম্পুল প্ৰেজেণ্ট টেন্স তাৰমানে বৰ্তমান সময়ত যিকোনো এটা কাম হোৱাকৈ আমি প্ৰেজেণ্ট টেন্সত প্ৰকাশ কৰোঁ কিন্তু ইয়াৰ আৰু কিছুমান নিৰ্দিষ্ট ব্যৱহাৰ আছে যেনে আমি ইউজেজত দিছোঁ এক নম্বৰত আছে ইয়াত চাওক এ ইউনিভাৰ্চেল অৰ জেনেৰেল ট্ৰুথ মানে চিৰসত্ৰ বাক্য যিবিলাক আমি সদায় সত্ৰ বুলিয়ে ভাবোঁ যেনেকুৱা গাখীৰ বগা হয় হয় নে নহয় মিল্ক ইজ হোৱাইট তাৰপিছত স্কাই ইজ ব্লু আকাশ নীলা হয় এনেকুৱা ধৰণৰ ৱাটাৰ হেজন' কালাৰ এনেকুৱা ধৰণৰ মানে আমি যিবিলাক সদায় সত্ৰ বুলি ভাবোঁ এই চেণ্টেঞ্চবিলাক আমি ইউনিভাৰ্চেল ট্ৰুথ বা জেনেৰেল ট্ৰুথো আমি ধৰিব পাৰি মানে সাধাৰণ যিবিলাক সত্য এই সত্যবিলাকো আমি প্ৰেজেণ্ট ইনডিফিনিট টেন্সত লিখিব লাগিব এইটো এটা ইম্পৰ্টেণ্ট এছপেক্ট হয় প্ৰেজেণ্ট ইনডিফিনিট টেন্সত দ্বিতীয়তে এন হেভিচুৱেল একচন আমি অভ্যাসগত কাম যিবিলাক আমি দৈনন্দিন জীৱনত কৰিয়ে থাকোঁ যে আমি ডেইলি ইমান সময়ত ৰাতিপুৱা উঠোঁ ইমান সময়ত ৰাতিপুৱা শৌ এনেকুৱা ধৰণৰ কামবিলাক মানে যিবিলাক আমি ডেইলি ৰেগুলাৰলি কৰোঁ বা মাজে মাজে কৰোঁ বা ধৰি লওক আপুনি কৈ যে কৈ কৈ আছে যে আমি মই মাজে মাজে স্কুললৈ যাওঁ অফেন তাৰমানে বা ছাম টাইমছ তো এনেকুৱা ধৰণৰ শব্দ থাকিলেও প্ৰেজেণ্ট ইণ্ডিফিনিট টেন্স ব্যৱহাৰ হয় তাৰপিছত এই ফিউচাৰ একশ্যন ফিউচাৰ ইজ ইণ্ডিকেটেড হোৱেন ফিউচাৰ ইজ ইণ্ডিকেটেড তাৰমানে যেতিয়া প্ৰেজেণ্ট ইণ্ডিফিনিট টেন্স ইউজ হয় তেতিয়া ফিউ এটা মানে ফিউচাৰ একশ্যন ভৱিষ্যতৰ এটা কামকো আমি প্ৰেজেণ্ট ইণ্ডিফিনিট টেন্সৰ দ্বাৰাই প্ৰকাশ কৰোঁ কিন্তু সেই ক্ষেত্ৰত কি হ'ব লাগিব দুটা বাক্য থাক এটা বাক্যতে দুটা টেন্স থাকে এটা ফিউচাৰ ইনডিফিনিট হৈয়ে থাকে আনটো আমি কি কৰিব লাগে প্ৰেজেণ্ট ইনডিফিনিট কৰিব লাগে এয়া হ'ল একদম চুটিকৈ একদম শ্বৰ্টকাটকৈ আমাৰ প্ৰেজেণ্ট ইনডিফিনিট টেন্সৰ একদম নেচেচাৰী যিবিলাক দৰকাৰ মানে ব্যৱহাৰ সেইখিনি তো ইয়াত আমি একদম আৰু শ্বৰ্টত যদি ক'বলৈ বিচাৰোঁ তেনেহ'লে ইয়াত কেইটামান শব্দ আছে যিবিলাক শব্দ এনেকৈ প্ৰেজেণ্ট ইনডিফিনিট টেন্সৰ মূল অৰ্থটো বুজায় তো এই ধৰণৰ শব্দ যদি আমি কোনো এটা বাক্যত দেখা পাওঁ তেনেহ'লে সেই শব্দবিলাকৰ দ্বাৰাই আমি বুজিব পাৰোঁ যে এই টেন্সটো প্ৰেজেণ্ট ইনডিফিনেট টেন্সত ব্যৱহাৰ হৈ আছে গতিকে ইয়াক আমি শুদ্ধকৈ প্ৰেজেণ্ট ইনডিফিনেট টেন্সত লিখিব লাগিব তো তেনেধৰণৰ কিছুমান শব্দ আছে ছাপ'জ ৰেগুলাৰলি এভৰি ডে' এভৰি মৰ্ণিং ইউজুৱেলি অফেন ছাম টাইমছ এনেকুৱা ধৰণৰ যিবিলাক শব্দ আছে মই লিখি দিছোঁ ইয়াত কেইটামান ইউজুৱেলি ৰেগুলাৰলি এভৰি ডে' এভৰি উইক ইমানবিলাক লিখাৰ মানে সময় নাই আৰু বহুত ডাঙৰ হৈ যাব ভিডিঅ'টো সেইকাৰণে ইমান লিখা নাই মই কৈ দিছোঁ কিছুমান আৰু আপোনালোকে এনেকুৱা ধৰণৰ যিবিলাক শব্দ সেইবিলাক শব্দ পালেই তাৰমানে প্ৰেজেণ্ট ইণ্ডিফিটেঞ্চ হৈ যাব তাৰপিছত উদাহৰণ চাওক দা আৰ্থ ইজ ৰাউণ্ড এইটো ইউনিভাৰ্চেল ট্ৰুথ তাৰপিছত অনে চুইট এইটো এটা ইউনিভাৰ্চেল ট্ৰুথ মানে চিৰন্তন শত্ৰবাক্য তাৰপিছত সি গছ টু স্কুল এভৰি ডে' এভৰিডে' আছে গতিকে এইটো এটা হেভি চুৱেলকশ্যনত পৰিছে তাৰপিছত সি ৱৰ্কছ হাৰ্ট এইটো এটা হেভিচু ইলেকশ্যনত পৰিছে দৈনন্দিন জীৱনত কৰা কাম মানে দৈনন্দিন কৰা কাম ডেইলি কৰা কাম বা মাজে মাজে কৰা কাম বা সময়ে সময়ে কৰা কাম যদি আপুনি কয় মই মাহত প্ৰত্যেক প্ৰত্যেক মাহত একবাৰ কৰি অমুক জেগাটোত যাওঁ তেন্তে সেই বাক্যটো কি হ'ব এটা হেভিচু ইলেকশ্যন হ'ব অভ্যাসগত কাম হ'ব মাহত একবাৰ যায় সপ্তাহত একবাৰ যায় ৰাতিত একবাৰ কৰে এনেকুৱা ধৰণৰ কামবিলাকো অভ্যাসত কামতে পৰে তাৰপিছত আহিল তৃতীয় নম্বর উদাহরণটা হি উইল গো হোম হ্যান ইউ কেম হেন ইউ কাম হি উইল গো হোম হুইন ইউ কাম তো এই হি উইল গো হোম যে আছে এই একটা ফিউচার ইন্ডিকেটিভ সেন্টেন্স মানে ফিউচার আমাক কই আছে যে এই একটা ফিউচার টেন্স তারপর টেন্সটো কি হব প্রেজেন্ট ইনডিফিনিট টেন্স হবো আর ইয়াকে এই তৃতীয় নম্বর যেটা ব্যবহার আছে ইয়াৰ দ্বারা আমি যে যেতিয়া এফালে এটা বাক্যতে যেতিয়া দুটা ভাগ থাকে তেতিয়া কি হয় মানে যদি এটা ফিউচাৰ ইনডিফিনিট হয় আনটো প্ৰেজেণ্ট ইনডিফিনিট হয় এনেকুৱা ধৰণৰ বাক্য যিবিলাক ধৰি লওক ইফ ইউ কা আই উইল বি হেপ্পী ইফ ইউ কাম আই উইল বি হেপ্পী ৱেন ইউ কাম এনেকুৱা ধৰণৰ বাক্য তাৰপিছত দুই নম্বৰৰ টেন্সত আমি আহিছোঁ প্ৰেজেণ্ট কণ্টিনিউছ টেন্স প্ৰেজেণ্ট কণ্টিনিউছত কি কি হয় চাওক ইয়াত শ্বৰ্টকাট যিবিলাক শব্দ আছে ন এট প্ৰেজেণ্ট ইট ইছ টাইম এনেকুৱা ধৰণৰ বাক্য ইট ইছ টাইম কেতিয়া হয় যেতিয়া ইট ইছ টাইম বাক্যৰ আৰম্ভণিত থাকে তেতিয়া এইটো প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সত আমি লিখিব পাৰোঁ আৰু নাও থাকিলে প্ৰেজেণ্ট ইণ্ডিফিনিট টেঞ্চত হয় এট প্ৰেজেণ্ট মানে বৰ্তমানে এইবিলাক শব্দ কি বুজাই আছে বৰ্তমান চলি থকা বুজাই আছে ত' এইটো সেইকাৰণে এনেকুৱা ধৰণৰ কিছুমান শব্দ আছে যিবিলাক শব্দ থাকিলে আমি প্ৰেজেণ্ট কণ্টিনিউৱাছ বুলি ধৰি লওঁ এতিয়া আমি মূল কথা লৈ আহিছোঁ প্ৰেজেণ্ট কণ্টিনিউৱাছে কি বুজাই একচন গয়িং অন এট প্ৰেজেণ্ট যিবিলাক কাম বৰ্তমানে হৈ থকা বুজাইছে তেনেকুৱা ধৰণৰ কামবিলাকক প্ৰেজেণ্ট ইনডি কণ্টিনিউৱাছ টেন্সৰ দ্বাৰা বুজোৱা হয় চ' ইয়াত আই এম ৰাইটিং উদাহৰণ এটা দিছোঁ মই আই এম ৰাইটিং মানে মই লিখি আছোঁ বা আই এম ৰিডিং মই পঢ়ি আছোঁ বা এম টিচিং আই এম লাৰ্ণিং এনেকুৱা ধৰণৰ যিবিলাক বাক্য এইবিলাক বাক্য কি বৰ্তমানে হৈ থকা বুজাইছে যদি আপুনি বৰ্তমানে হৈ থকা এটা কামক প্ৰকাশ কৰিব বিচাৰিছে তেনেহ'লে এইটো প্ৰেজেণ্ট কণ্টিন টেঞ্চৰ দ্বাৰা আপোনাক প্ৰকাশ কৰিব লাগিব এইটো এই বস্তুটো আমি আমি সকলোৱে জানোৱেই তাৰপিছত আহিল এ ফিউচাৰ একশ্যন ইয়াত চাওক মই ষ্টাৰ মাৰ্ক দিছোঁ এটা ভবিষ্যৎ কাম যেতিয়া এই আমি নির্দিষ্টক করিম বুলিয়ে ভাব থিরাং করো যে আমি কৰিমেই একেবারে মানে সুনিশ্চিত হয়ে যায় যে মই এই আৰু আর কি থাকে সাপোজ আপনি কলে যে মই এই সপ্তাহের ভিতর এই কামট কমপ্লিট কৰিম হ্যাঁ তারপর কলে যে মানে কালিয়েই পইচাটো পঠাই দিম আপনার বা পিছত কলে যে মই কালি আপনার তাতে যাই আসো কি ধরনের হয় আমি মানে যামেই তাত কোনো আৰু সন্দেহ নাই এনেকুৱা ধৰণৰ কথাবিলাক আমি ফিউচাৰ একচ মানে প্ৰেজেণ্ট কণ্টিনিউছাছ টেন্সৰ দ্বাৰা প্ৰকাশ কৰোঁ চাওক ইয়াক চাওক ইয়াত মই উদাহৰণ এটা দিছোঁ আই এম গোৱিং ডিয়াৰ টু ম'ৰ মই তাতে যাই আছোঁ বা মই তাত যাই আছোঁ বা মই যাই আছোঁ ক কালেই যাই আছোঁ অহাকালিয়ে যাই আছোঁ তই কাৰণে অহাকালি থকাৰ কাৰণে এইটো ফিউচাৰৰ যদিও বা কালি যাই আছোঁ কথাটো আমি কোন টেন্সত প্ৰকাশ কৰিলোঁ প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সত প্ৰকাশ কৰিলোঁ তাৰপিছত এইবাৰ তেতিয়া ইয়াত এটা ইম্পৰ্টেণ্ট কথা আছে প্ৰেজেণ্ট কণ্টিনিউছ টেন্সৰ লগত যেতিয়া আমাৰ কেইটামান ভাৰ্ভ আছে যিবিলাক ভাব আহিলে আমি প্ৰেজেণ্ট কণ্টিনিউছটো হয় কিন্তু তাৰ ভাৰ্বৰ লগত আমি আই এন জি যোগ কৰিব নোৱাৰোঁ হয়নে নহয় আৰু প্ৰেজেণ্ট কণ্টিনিউছ টেন্সত আমি ফৰ্মুলাটো জানো ছাবজেক্ট প্লাছ এম ইছ আৰ প্লাছ ভাৰ ওৱান প্লাছ আই এন জি গতিকে এই ভাৰ ওৱানৰ লগত যেতিয়া আমি আই এন জি যোগ কৰিব নোৱাৰোঁ তেতিয়া এই টেন্সটো আমি প্ৰেজেণ্ট কণ্টিনিউৱাছ টেঞ্চ লিখিব নোৱাৰোঁ তেতিয়া তাক প্ৰেজেণ্ট ইণ্ডিফিনিট বা প্ৰেজেণ্ট পাৰফেক্ট টেন্সত লিখিব লাগিব তো ইয়াত সেই ভাব কি কি ভাব কেনেকুৱা ধৰণৰ ভাব তো সেই ভাব হৈছে ভার্বস অফ পার্সেপশন বা ভার্বস অফ ইমোশন ফিলিং তার মানে আমাৰ আমার জনিত বা যা আমাৰ মগজু জনিত তার যা আমার মগজুর কিবা ক্রিয়াক বুঝায় যা আমার আবেগর কিবা কিনা ক্রিয়াক বুঝায় ভাব ভাববিল যাক কাম আছে সেই কামব আমি লগত এন আইএনজি যোগ কৰিব হেই সেই আর সেই ভাববিল যদি প্ৰেজেন্ট কান্ডিনিউ টেন্সত ব্যৱহাৰ করবল হয় তেনেহলে আমি নোৱাৰিম আৰু যাক আমি প্রেজেন্ট কন্টিনিউর সলনি প্রেজেন্ট ইন্ডিফিনিট বা কেতিয়াবা প্রেজেন্ট পারফেক্ট টেন্স আমি ব্যবহার করো তো ইয়া চাও কেটে মানুষ উদাহরণ আছে আই ন ইট ন লগত জড়িত ন মানে জানো জানো তো কি কার দ্বারা আপনি জানে আপনার ব্রেইনের দ্বারা জানে এটা ভার্বস অফ কি পার্সেপশন বা ভাৰ্বাৰ্চেপশ্যন এইটো আপুনি জানে আপোনাৰ ম মগজুৰ দ্বাৰা জানে বা আপোনাৰ ব্ৰেইনৰ দ্বাৰা জানে তো এনেকুৱা ধৰণৰ ক্ষেত্ৰত আমি ন ফিল হিয়াৰ লাইক লাভ হপ উইছ এনেকুৱা ধৰণৰ বাক্যত আমি আই এন জি যোগ কৰিব নোৱাৰোঁ ভাৰ্বৰ লগত আমি আই এন জি যোগ কৰিব নোৱাৰোঁ আৰু এইকেইটা ভাৰ্বক যদি কেতিয়াবা আমি প্ৰেজেণ্ট কণ্টিনিউছ টেন্সত ব্যৱহাৰ কৰিবলগীয়া হয় তেন্তে আমি তাক নোৱাৰোঁ তাৰ সলনি আমি প্ৰেজেণ্ট ইনডিফিনিট বা প্ৰেজেণ্ট পাৰফেক্ট টেন্সত ব্যৱহাৰ কৰিব লাগিব তো ইয়াত চাওক এইটো এক্সোৱেলি আই এম নয়িং ইট আছিল কিন্তু আমি কি লিখিছোঁ আই ন ইট এটা ইম্পৰ্টেণ্ট বাক্য আছে ইয়াৰ আই চি এ বাৰ্থ ইন দ্য স্কাই নাও আছে গতিকে আমি প্ৰেজেণ্ট কণ্টিনিউৱাছ টেঞ্চ লিখিব লাগে কিন্তু মই এইটো বাক্য লিখা নাই মই কৈ দিছোঁ আই চি এ বাৰ্থ ইন দ্য স্কাই ন হয়নে নহয় নাও আছে কিন্তু আমি প্ৰেজেণ্ট কণ্টিনিউছ লিখিব লাগিছিল আই এম চি ইং লিখিব লাগিছিল কিন্তু লিখা নাই কাৰণ চি ভাৰ্বৰ লগত আই এন জি যোগ নহয় আৰু সেইকাৰণে তাক আই চি বুলি লিখিছোঁ মানে মই এটা চৰাই দেখিলোঁ বা দেখি আছোঁ আকাশত এতিয়াই এই ন শব্দটো থকাৰ কাৰণে আমি প্ৰেজেণ্ট কণ্টিনিউছ লিখিব লাগিছিল কিন্তু আমি প্ৰেজেণ্ট কণ্টিনিউছ লিখিব নোৱাৰোঁ কাৰণ চিৰ লগত আই এন যি যুগ নহয় চি ভাৰ্বৰ লগত আই এন যি যুগ নহয় তো এতিয়া আহিছোঁ প্ৰেজেণ্ট পাৰফেক্ট টেঞ্চলৈ প্ৰেজেণ্ট পাৰফেক্ট টেঞ্চ কি হয় যে যেতিয়া আমি কোনো এটা কাম এইমাত্ৰই শেষ হোৱা বুজালো বুঝাও তেতিয়া প্রেজেন্ট টেন্স ব্যবহার হয় একেবারে শর্টকাটত যেতিয়া আমি প্রেজেন্ট টেন্স ব্যবহার করি কি বুঝায় যে কামট এতিয়া শেষ হল বা অলপ আগতে শেষ হল কোয়া ধরনের শব্দ কিছু আছে সাপোজ জাস্ট জাস্ট নাও তার পিছত অলরেডি এনে কোয়া ধরনের বাক্য কোয়া ধরনের শব্দ থাকিলে আমি কি করিম প্রেজেন্ট টেন্সত লিখিম কিন্তু গোটেই সময়তে বা সকল সময়তে এই শব্দবিলাক না পারে সকলো সময়তে এই শব্দবিলাক থাকিব নেকি যেতিয়া এই শব্দবিলাক নাথাকিব তাৰ কাৰণে আমি ফুল কনচেপ্টটো বুজিব লাগিব গতিকে যেতিয়া কোনো এটা কাম এইমাত্ৰ শেষ হোৱা বুজাল বা অলপ আগতে শেষ হোৱা বুজাল সেই কথাখিনিক আমি প্ৰেজেণ্ট পাৰফেক্ট এন্সৰ দ্বাৰা প্ৰকাশ কৰিম তাৰপিছত কেতিয়াবা কি হয় আপুনি এটা কাম কৰিছে অতীতত কৰিছে কিন্তু তাৰ ৰিজাল্ট এতিয়ালৈকে আপোনাক মানে আপোনাক ভুক্তভোগী কৰিয়ে আছে তাৰ ৰিজাল্টটো ষ্টিল কণ্টিনিউ মই দেখিছোঁ পাষ্ট এক্সেণ্ড ৰিজাল্ট অফ হুইচ ষ্টিল কণ্টিনিউ আপুনি এনেকুৱা এটা কাম কৰিছে যিটো ৰিজাল্ট নেকি আজিও আপোনাক মানে ছাফাৰিং কৰি আছে মানে ভুক্তভোগী কৰি আছে এনেকুৱা ধৰণৰ বাক্যবিলাকো আমি প্ৰেজেণ্ট পাৰফেক্টেঞ্চত লিখোঁ ছাপ'জ দ্য ছান হেডছেট এইটো কি হৈছে অলপ আগতে সূৰ্যটো ডুবা বুজাইছে সূৰ্যটো মাৰ যাব বুজাইছে আৰু যাৰ কাৰণে দ্য চান হেডছেট প্ৰেজেণ্ট পাৰফেক্টেঞ্চ ব্যৱহাৰ হৈছে তাৰপিছত আই হেভ ডান এ গ্ৰেট ৰং এই বাক্যটো আপোনালোকে চাব আই হেভ ডান এ গ্ৰেট ৰং আই হেভ ডান এ গ্ৰেট ৰং এইটো কি হৈছে মই এটা ডাঙৰ ভুল কৰিছোঁ এই তাৰমানে আপুনি এনেকুৱা এটা ডাঙৰ ভুল কৰিছে যাৰ ফলাফল নেকি আজিও আপোনাক উপভোগ কৰিবলগীয়া হৈছে আপোনাক আজিও এইটো দুখ দি আছে বা দুখ দি আছে সেইকাৰণে আপুনি এই চেণ্টেঞ্চটো প্ৰেজেণ্ট পাৰফেক্টত লিখিব লাগিব তেনেকুৱা ধৰণৰ শব্দ এনেকুৱা ধৰণৰ বাক্য আমি প্ৰেজেণ্ট পাৰফেক্টত লিখিম তাৰপিছতে ফিউচাৰ একশ্যন হোৱেন ৱৰ্ডছ লাইক ৱেন বিফ'ৰ আফটাৰ এজ চুন এজ এক্সেট্ৰা মানে থাকিব তো কেতিয়াবা কেতিয়াবা কি হয় কেতিয়াবা এটা ফিউচাৰ একশ্যন থাকিব মানে ফিউচাৰ এটা এটা ফিউচার টেন্স থাকিব কিন্তু তার মাজত কি থাকবে শব্দটো হুয়েন শব্দটা থাকবে কিনা শব্দটো শব্দ থাকবে কেটেবা বিফোর শব্দ থাকবে আফটার শব্দটা থাকবে কেউ এশনে শব্দটো থাকিব তো ধৰণৰ শব্দ থাকিলে যেতিয়া এটা ফিউচার টেন্স হবো টান কি হব প্রেজেন্ট পারফেক্ট টেন্স হবো হয়নে নহয় তো চাওক আই শেল মই তাত যাম আফটার বা হুৱেন পিছত বাট যেতিয়া আই হেভ ফিনিছ দা ৱৰ্ক তাৰমানে মই যেতিয়া কামটো শেষ কৰিম তেতিয়া তোমালৈ তোমাৰ তাতে যাম হেনে নহয় মই যেতিয়া কামটো শেষ কৰিম মই যেতিয়া কামটো ফিনিছ কৰিম তেতিয়া তোমাৰ তাতে যাম প্ৰকেটাতো কি দ্বাৰা বুজাইছে এটা ফিউচাৰ ইণ্ডিকেটিভ আছে নে নাই এটা ফিউচাৰৰ টেঞ্চ আছে ফিউচাৰ ইণ্ডিকেনেট আছে গতিকে আৰু মাজত কি আছে এই হুৱেন আছে বা আফটাৰ আছে এইটো মই ব্ৰেকেটত দিছোঁ কেতিয়াবা হুৱেন থাকিব পাৰে কেতিয়াবা এছ চোন এছ থাকিব পাৰে হয়নে নহয় তেনেকুৱা ধৰণৰ শব্দবিলাকো প্ৰেজেণ্ট পাৰফেক্টেঞ্চত ব্যৱহাৰ হয় তাৰপিছত আহিল প্ৰেজেণ্ট পাৰফেক্ট কণ্টিন অফটেঞ্চ প্ৰেজেণ্ট পাৰফেক্ট কাণ্টিন অফ টেঞ্চত চাওক প্ৰেজেণ্ট পাৰফেক্টেঞ্চৰ যিবিলাক শব্দ মানে একদম শ্বৰ্টকাটকৈ আমি কেইটামান শব্দ আছে যিবিলাক শব্দক আমি প্ৰেজেণ্ট পাৰফেক্টৰ দ্বাৰা বুজাব পাৰি মানে সেই শব্দবিলাক থাকিলে ছী হ'ল এই যিবোৰ শব্দ থাকিলে আমি মানে হঠাৎকৈ ক'ব কৈ দিব পাৰিম যে এইটো আমাৰ প্ৰেজেণ্ট পাৰফেক্টেঞ্চ হ'ব পাৰে প্রেজেন্ট পারফেক্ট টেন্সত ব্যবহার হব তো এই শব্দবিল হল টুডে ইভার নেভার জাস্ট জাস্ট নও অলরেডি রিচেন্টলি এনেকা শব্দবর তারপিছি প্রেজেন্ট পারফেক্ট কন্টিনিউ টেন্স হয় না নয় প্রেজেন্ট পারফেক্ট কন্টিনিউ টেন্স মানে আমি কি বুঝো যে এটা কাম আগতে আরম্ভ হয়েছে আর এটিালেক চলি আছে তার মানে পাস্টত আরম্ভ হয়েছে অতীত আরম্ভ আছে কিন্তু বর্তমান লোক চলি আছে ইট ইজ স্টিল রানিং হয় না নয় সো স্টার্টেড সামটাইমস এ গান ষিল কন্টিনিউ মানে এনেই জাষ্ট লিখি দিছোঁ এইবিলাক আপোনালোকৰ বুজাৰ কাৰণে আৰু আপোনালোকে ইয়াৰ পি ডি এফটো ডিছক্ৰিপশ্যনত পাই পাই যাব ইয়াৰ লিংক দিয়া থাকিব আপোনালোকে তাতে গৈ ডাউনলোড কৰি ল'ব পাৰিব তো ইয়াৰ মই একেবাৰে শ্বৰ্টকাটকৈ দিছোঁ কিন্তু দেই বৰ বহ মানে দীঘল কৰা নাই আৰু বস্তুবিলাক কিছুমান বস্তু মই মানে যিবিলাক বস্তু অলপ মানে যিবিলাক অলপ অৰ্ডাৰকাৰী ধৰণৰ মানে একদম নেচেচাৰীবিলাকহে মই ইয়াত এড কৰিছোঁ বাকীখিনি এড কৰা নাই কিন্তু ইয়ার আরো কিছু ব্যবহার আছে যা আমি আগে যাই মানে লহে লাহে শিকি থাকিম কুশনের মাঝে মাঝে আমি ফর্মুলাব কই দিম আর ফর্মুলাবিল মাঝে মাঝে ইমপ্লিমেন্টেশন হয়ে যাব আর ইয়ার কাম চলি থাকব কিন্তু মানে জাস্ট আরম্ভনির কারণে যে আমার বস্তু একবারে আমি মানে অপরিহার্য দরকার যে বস্তু আমি ইয়াত আলোচনা করছো তো কোনো ভাবিব ভাব যে এইবিল আর আরো একটা ফর্মুলা আছে আর একটা মানে ব্যবহার আছে ব্যবহার আরো বহুত আছে বহুত টেন্সর বহুত ব্যবহার আছে কিন্তু আমি তাক মানে গোটেইখিনি এটা ভিডিঅ'ত কভাৰ কৰিব নোৱাৰে আপোনালোক সকলোৱে জানে সেইকাৰণে মই অতিবিলাক যিবিলাক বস্তু আমাক বুজাটো দৰকাৰ মানে বুজাটো একেবাৰে অত্যন্ত প্ৰয়োজন সেইবিলাক বস্তুৱে আমি এড কৰিছোঁ চ' প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনোৱাষ্টেঞ্চে কি বুজায় যে এটা বস্তু আগতে আৰম্ভ হৈছে আৰু এতিয়ালৈকে চলি থাকে আৰু ইয়াত শব্দ মাত্ৰ দুটা আছে যি দুটা শব্দ থাকিলে আমি ইয়াক ফটাতকৈ কৈ দিব পাৰোঁ যিটো প্ৰেজেণ্ট ইণ্ডিফিনিট এই প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনোৱাষ্টেঞ্চ হয় এই শব্দ দুটা হ'ল ছাইন্স আৰু ফ'ৰ এছ আই এন চি ই আৰু ফ'ৰ তাৰমানে এই পৰা যে কওঁ আমি যে ইমানৰ পৰা ইমানলৈকে মই কামটো কৰি আছোঁ মানে ইমান সময় ধৰি মই কামটো কৰি আছোঁ ইমান সময় ধৰি মই পঢ়ি আছোঁ ইমান সময় ধৰি মই মানে টোপনি মাৰি আছোঁ এনেকুৱা ধৰণৰ কথা যিবিলাক হয় এইবিলাকক আমি প্ৰেজেণ্ট পাৰফেক্ট কেণ্টিনষ্টেঞ্চত ব্যৱহাৰ কৰিব পাৰোঁ যে মই দুহেজাৰ দহ চনৰ পৰা স্কুল পঢ়ি আছোঁ দুহেজাৰ এঘাৰ চনৰ পৰা মই এই কামটো কৰি আছোঁ অমুক কৰি আছোঁ তোমাক কৰি আছোঁ এনেকুৱা ধৰণৰ কথাবিলাক প্ৰেজেণ্ট পাৰফেক্ট কেণ্টিনষ্টেন্সত ব্যৱহাৰ হয় ছাপ' হাজ বিন লিভিং হিয়াৰ চাইন্ন টু থাউজেণ্ড টু হি হেজ বিন লিভিং হিয়াৰ ছায়েন্স টু থাউজেণ্ড টু হি হেজ বিন লিভিং হিয়াৰ ছায়েঞ্চ টু থাউজেন টু এই বাক্যটো কি হ'ল যে তেওঁ ইয়াত বাস কৰি আছে বা তেওঁ ইয়াত থাকি আছে কিমান চনৰ পৰা দুই হাজাৰ দুই চনৰ পৰা তাৰপিছত দ্বিতীয় বাক্যটো হ'ল সি হেজ বিন চাফাৰিং ফ্ৰম ফেভাৰ তেওঁ তাই কি আছে জ্বৰত ভোগি আছে মানে জ্বৰ ভোগ কৰি আছে কি কিমান সময় ধৰি বহুত সময় ধৰি তেওঁ মানে জ্বৰ ভোগ কৰি আছে এনেকুৱা ধৰণৰ কথা আমি প্ৰেজেণ্ট পাৰফেক্ট কেনেভাষ্টেঞ্চত ব্যৱহাৰ কৰি তাৰপিছত আহোঁ পাষ্ট টেঞ্চলৈ পাষ্ট টেন্সৰ আমি বৰ বিশেষ ব্যৱহাৰ মানে পাষ্ট টেন্সৰ পাওঁ কিন্তু প্ৰেজেণ্ট টেঞ্চৰো পাওঁ কিন্তু ফিউচাৰ টেন্সৰ বৰ বিশেষ ব্যৱহাৰ নাই দুটামান টেন্সৰ মানে ব্যৱহাৰ আছে বাকীকেইটাৰ একেবাৰে সংক্ষিপ্ত ব্যৱহাৰ তো পাষ্ট টেঞ্চৰ ব্যৱহাৰ ভালেখিনি আছে পাষ্ট টেঞ্চত আমি কি কৰোঁ যিহেতু আমি বেছিভাগ কামেই আমাৰ অতীতত হৈ যায় আৰু অতীতৰ কামবিলাক আমি প্ৰকাশ কৰিব লাগে আৰু এই কামবোৰক আমি পাষ্ট টেঞ্চৰে দ্বাৰা প্ৰকাশ কৰোঁ আৰু ইয়াত কি আছে পাষ্ট ইনডিফিনিট টেঞ্চ আছে পাষ্ট প্ৰেজেণ্ট পাষ্ট কণ্টিনিউছ টেঞ্চ আছে পাষ্ট পাৰফেক্ট টেঞ্চ আছে পাষ্ট পাৰফেক্ট কণ্টিনিউছ টেঞ্চ আছে চাৰিওটা নাম গোটেই টেঞ্চতে আছে গোটেই টেঞ্চৰে চাৰিটা চাৰিটা ভাগ আছে চ' পাষ্ট ইনডিফিনিট টেঞ্চ কি হয় যেতিয়া আমি এটা কাম মানে আগতে হৈ গৈছে সেই কামটোক চিংগল যিটো পাষ্ট এক্ট তাৰমানে এটা জাষ্ট এটা অতীতৰ কামক আমি পাষ্ট ইনডিফিনিট টেন্সৰ দ্বাৰা প্ৰকাশ কৰোঁ বা ইয়াক চিম্পুল পাষ্ট নামেৰেও জনা যায় তো কি হ'ল ছাপ'জ মই ক'লোঁ যে মই কামটো কৰিলোঁ বা মই কামটো কৰিছোঁ এনেকুৱা ধৰণৰ কথা কৰিবলৈ আই ডি ডিট মই কামটো কৰিছোঁ তাৰপিছত এনেকশ্যন একচুৱেলি গয়িং অন ইন দ্য পাষ্ট এভিচুৱেল একচন ইন দ্য পাষ্ট তাৰপিছত কিছুমান কাম কেনেধৰণৰ থাকে অভ্যাসগত কাম থাকে মানে মই আগতে এই কামটো কৰিছিলোঁ আই ইউজ টু ডু ইট হয়নে নহয় এনেকুৱা ধৰণৰ কামো প্ৰে পাষ্ট ইনডিফিনিটেঞ্চত ব্যৱহাৰ কৰা হয় ছাপ'জ ইয়াত মই উদাহৰণ দিছোঁ হোৱাইল দে ডাঞ্চ উই চেং হোৱাইল দে ডান্স উই চেং এইটো একচুৱেলি হোৱাইল্ড দে ডান্স হ'ব ই ডি ডিটো মই লিখাত মনো নাই মনত নাই তো আপোনালোকে ইয়াত ডান্সটো ই ডি যোগ দি দিব হোৱাইল দে ডান্স উই চাং মানে যেতিয়া তেওঁলোকে ডান্স কৰিছিল আমি গাইছিলোঁ এনেকুৱা ধৰণৰ কথা তাৰপিছত দ্বিতীয় উদাহৰণটো হ'ল হি ষ্টাডি ইউজ টু ষ্টাডি ব্ৰেকেটত দিছোঁ তাৰমানে তেওঁ ষ্টাডি কৰি আছিল কেনেকুৱা ধৰণৰ তেওঁ মানে খুব ষ্টাডি কৰি আছিল হাৰ্ড ষ্টাডি কৰি আছিল এনেকুৱা ধৰণৰ তাৰপিছত আহিল পাষ্ট কণ্টিনিউৱাছ টেন্স এনেকশ্যন গয়িং অন ইন দ্য পাষ্ট যিবিলাক কাম পাষ্টত হৈ আছিল এনেকুৱা ধৰণৰ কাম এইটো টেন্সৰ অলপ ব্যৱহাৰ কম আছে আই ৱাজ ৰিডিং দ্য আই ৱাজ ৰিডিং মই কামটো মই পঢ়ি আছিলোঁ দ্য গাৰ্লছ ৱেৰ ডান্সিং ছোৱালীবিলাকে নাচি আছিল এনেকুৱা ধৰণৰ কাম যিবিলাক আমি পাষ্টত হৈ আছিল বুলি ধৰোঁ পাষ্টত হৈ আছিল বুলি প্ৰকাশ কৰিব বিচাৰোঁ তেনেকুৱা ধৰণৰ কামবিলাক আমি পাষ্ট কণ্টিনিউছ টেন্সত ব্যৱহাৰ কৰোঁ এই টেন্সটোত ব্যৱহাৰ ক'ত হয় যেতিয়া পাষ্ট ইনডিফিনিট ভাৰ্চেছ পাষ্ট কণ্টিনিউছ টেন্স ব্যৱহাৰ কৰা হয় আপোনালোকে আগলৈ যাই পাব এইটো এটা ফৰ্মুলা আছে পাষ্ট ইনডিফিনিট এফালে থাকিব আৰু এফালে পাষ্ট কণ্টিনিউছ থাকিব এফালে প্ৰেজেণ্ট ইণ্ডিফিনিট থাকিব আনফালে প্ৰেজেণ্ট কণ্টিনিউছ টেঞ্চ থাকিব তেনেকুৱা হোৱাইল আই চি হিম যেতিয়া মই তেওঁক দেখিছিলোঁ হি ৱাজ ৰিডিং এ বুক হি ইজ ৰিডিং এ বুক বা পাষ্ট কণ্টিনিউছ টেঞ্চ আৰু পাষ্ট ইণ্ডিফিনিট টেঞ্চ যদি হয় তেনেহ'লে কি হ'ব হোৱেল আই চাও হিম হি ৱাজ ৰিডিং এ বুক যেতিয়া মই তেওঁক দেখিছিলোঁ তেওঁ কি কৰি আছিল এখন কিতাপ পঢ়ি আছিল তেনেকুৱা ধৰণৰ কথাবিলাক আমি পাষ্ট এ প্ৰেজেণ্ট পাষ্ট পাৰফেক্ট টেঞ্চত পাষ্ট কণ্টিনিউছ টেঞ্চত ব্যৱহাৰ কৰোঁ চৰি তাৰপিছত পাষ্ট পাৰফেক্ট টেঞ্চ আহিল পাষ্ট পাৰফেক্ট টেন্সত কি হয় পাষ্ট পাৰফেক্ট টেঞ্চত কি কি থাকে কি শব্দ থাকে এইবিলাক টেন্সত বাৰু শব্দ নাই পাষ্ট পাষ্ট ইণ্ডিফিনিট টেঞ্চত ইয়েষ্টাৰ ডে' লাষ্ট থাকে বা লাষ্ট নাইট লাষ্ট ডে' লাষ্ট মনডে লাষ্ট চানডে লাষ্ট মান্থ লাষ্ট ইয়েৰ এনেকুৱা ধৰণৰ শব্দ থাকিলে ইয়েষ্টাৰ ডে' থাকিলে ফাষ্ট ইণ্ডিফিনিট টেন্সত আৰু আছে শব্দ মই ইমান দিয়া নাই তারপর আহিল পাস পারফেক্ট টেন্স কি হয় আফটার বিফোর থাকে এই মোস্ট ইম্পর্টেন্ট বস্তু পাস পারফেক্ট টেনসর মেইন ব্যবহার যে আফটার এন্ড বিফোর আফটার এন্ড বিফোর থাকবে আর ইয়ার ডাবুল বাক্য এটা বাক্যত দুটা ভার থাকি এটা হব পিফিনিট আনটো হব পাস্ট পারফেক্ট এই শব্দ এই এই যে ফর্মুলা এই আমি আগলে আরো বহলভাবে আলোচনা করি কারণ এই মোস্ট ইম্পর্টেন্ট একটা ফর্মুলা হয় এই পরীক্ষা আহি থাকে বিভিন্ন ধরনের পরীক্ষা এই সেন্টেন্স্ত দিয়ে আপনার মানে এই অল্প বোঝাতে অল্প কঠিন হয় আর অলপ কনফিউজনৰ সৃষ্টি হয় যার কাৰণে এই এই যে পাস্ট পারফেক্ট টেন্সৰ ফর্মুলা আফটার এন্ড বিফোর যেটা ব্যবহার এই বস্তুট আমাক টেন্সর ক্ষেত্রে দিয়ে সো এনেকশন কমপ্লিট বিফোর এন্ড আদার পাস্ট একশন এটা অতীতর কাম আন এটা অতীত কামর আগে শেষ তেনে গেছে ধৰণৰ কামক আমি পাস্ট পারফেক্ট ব্যৱহাৰ ব্যবহার করবো তো পাস্ট পারফেক্ট টেন্সত কি হয় আফটার এন্ড বিফোরের ব্যবহার হয় আফটার এন্ড বিফোর থাকে আর আফটার বিফোর আগত এটা যদি পাষ্ট ইনডিফিনিট হয় আনটো পাষ্ট পাৰফেক্ট হয় আৰু এটা যদি পাষ্ট পাৰফেক্ট হয় আনটো পাষ্ট ইনডিফিনিট হয় চাওক চাওক ইয়াত হি হেড লেফট বিফ'ৰ আই কেম হি হেড লেফ্ট বিফ'ৰ আই কেম তেওঁ গুচি গৈছিল মই অহাৰ আগতে তো এটা আই কেম হৈছে পাষ্ট ইনডিফিনিট আনটো হেড লেফ্ট হৈছে মানে এটা বাক্যত দুটা ভাৰ্ভ আছে এটা লিফ্ট ভাৰ্ভ এটা কাম ভাৰ্ভ কামটো পাষ্ট টেঞ্চত হৈছে পাঁচ ইণ্ডিফিনিট টেন্সত হৈছে আৰু হেড লেফ্টটো পাষ্ট পাৰফেক্টত হৈছে ঠিক তেনেকুৱাকৈ দ্য ট্ৰেইন হেড ৰিষ্ট দ্য ষ্টেচন বিফ'ৰ আই এৰাইভ ত' দ্য ট্ৰেইন হেড ৰিষ্ট হেড ৰিচটো কি হ'ল পাষ্ট পাৰফেক্ট হ'ল আৰু বিফ'ৰ আই এৰাইভ আই এৰাইভটো কি হ'ল পাষ্ট ইণ্ডিফিনিট হ'ল তেনেকুৱাকৈ আৰু বিভিন্ন বাক্য আছে আমি আগলৈ যাই আলোচনা কৰিম তো তাৰপিছত আহিল পাষ্ট পাৰফেক্ট কণ্টিনিউছ টেঞ্চ পাষ্ট পাৰফেক্ট কণ্টিনোৱাচ টেঞ্চৰ ক্ষেত্ৰত কি হয় এইটো টেন্সৰ অলপ ব্যৱহাৰ ক'ম এটা কাম আগতে আৰম্ভ হৈছে আৰু আগতেই কিছু সময় ধৰি চলি আছিল আৰু আগতেই শেষ হৈ গৈছে এতিয়ালৈকে কিন্তু চলা নাই এতিয়াও চলি আছে বুলি ধৰিব নালাগে এতিয়াও চলি থাকিলে তেনেহ'লে এইটো প্ৰেজেণ্ট পাৰফেক্ট কণ্টিন হ'ব আৰু এইটো পাষ্ট পাৰফেক্ট কণ্টিনষ্টেঞ্চ গতিকে আগতেই আৰম্ভ হৈছিল আৰু চলি থাকিছিল আৰু আগতেই শেষ হৈ গৈছে সহজ ভাষাত বুজিবলৈ ত' ডাইৰেকশ্যন ৱাজ গোৱিং অন এট অন অ'ৰ বিফৰ ছাম পইণ্ট অফ টাইম কিছু সময় আগতে এইটো চলি আছিল এনেকুৱা ধৰণৰ কাম চ' আই হেড বিন ৱৰ্কিং হিয়াৰ ৱেন হি কাম মই ইয়াত কাম কৰি আছিলোঁ যেতিয়া তেওঁ ইয়ালৈ আহিছিল এনেকুৱা ধৰণৰ কথা আই হেড বিন ৱৰ্কিং হিয়াৰ মই ইয়াত কাম কৰি আছিলোঁ হুৱেনহি কাম যেতিয়া তেওঁ আহিছিল এইটো এটা পাছ টেন্স ত' মই কাম কৰি আছিলোঁ এনেকুৱা ধৰণৰ কথা তাৰপিছত আহিল ফিউচাৰ টেন্স ফিউচাৰ টেন্সৰ বৰ বিশেষ একো ক'বলগীয়া নাই আপোনালোকে জানে যিবিলাক ভৱিষ্যত কাম আমি প্ৰকাশ কৰিব বিচাৰোঁ সেইবিলাক কাম আমি ফিউচাৰ ইনডিফিনিট টেন্সত ব্যৱহাৰ কৰোঁ ছাপ'জ একচন ডেট উইল হেপেন ইন দ্য ফিউচাৰ যিবিলাক কাম আমি ভৱিষ্যত হ'ব বুলি কওঁ যে এইটো মই কৰিম এইটো অমুকে কালি যাব অমুকে অমুক এনেকুৱা ধৰণৰ কাম ফিউচাৰ ইণ্ডিফিনিট টেন্সত ব্যৱহাৰ কৰা হয় কিন্তু যদি একেবাৰে সুনিশ্চিত এটা কৰ্ম জীৱিকা যিটো আমি ফিউচাৰ ইণ্ডিফিনিটত ব্যৱহাৰ কৰিবলগীয়া হয় সেইটো আমি সেইটো আমি ফিউচাৰ ইণ্ডিফিনিটত ব্যৱহাৰ নকৰি প্ৰেজেণ্ট কণ্টিনিউছ টেন্সতো ব্যৱহাৰ কৰিব পাৰোঁ ছাপ'জ যদি মই কওঁ যে মই কালি যামেই বা মই কালি পইচা পঠামেই আই উইল চেণ্ড দ্য মানি টুমৰো এনেকুৱাকৈ নকৈ আমি কি ক'ব পাৰোঁ আই এম চেণ্ডিং দ্য মানি টুমৰো মই পইচাখিনি কালি পঠাই আছোঁ আই এম চেণ্ডিং হ'ব আই উইল চেণ্ড হ'ব নহয় আই উইল চেণ্ড নহয় কাৰণ এইটো এটা সুনিশ্চিত মানে একদম নিশ্চিত মই পঠামেই মানে খাটাং একদম এইবিলাক ধৰণৰ বেগটো আমি প্ৰেজেণ্ট কণ্টিনিউছ টেঞ্চত ব্যৱহাৰ কৰোঁ কিন্তু যিবিলাক আমি জেনেৰেল নৰ্মাল যিবিলাক আমি ভৱিষ্যত কৰ্ম ভৱিষ্যত কাম সেইবিলাক আমি ফিউচাৰ ইণ্ডিফিনেটৰ দ্বাৰা প্ৰকাশ কৰোঁ ছাপ'জ হি উইল গ' হম আই চেল ডো ইট এনেকুৱা ধৰণৰ তাৰপিছত আহিল ফিউচাৰ কণ্টিনিউছ টেন্স ফিউচাৰ কণ্টিনিউৱাছ টেঞ্চত কি হয় একশ্যন হুইচ উইল কণ্টিনিউ যিবিলাক আমি কৰিয়েই থাকিম এনেকুৱা ধৰণৰ কথা যে মই ৰাতি দুই ঘণ্টা শুই থাকিম বা ৰাতি দুই ঘণ্টা টোপনি মাৰিম এনেকুৱা ধৰণৰ ছ' হি উইল বি ডুয়িং ইট তেওঁ এইটো কৰিয়ে থাকিব তেওঁ এইটো কৰিব তাৰমানে কৰি থাকিব মানে কিছু সময় ধৰি হ'লেও কৰিব যেনেকুৱা এনেকুৱা ধৰণৰ কামক প্ৰেজেণ্ট ফিউচাৰ কণ্টিনিউছ টেঞ্চত ব্যৱহাৰ কৰোঁ বা আই উইল বি শ্লিপিং এট নাইট মই ৰাতি শুই থাকিম বা মই ৰাতি টোপনি মাৰিম এনেকুৱা ধৰণৰ কথা তো আজিৰ এই ভিডিঅ'টোত আমি একদম শ্বৰ্টকাটকৈ অতি দৰকাৰী খালী জাষ্ট বুজাকৈ জাষ্ট আণ্ডাৰষ্টেণ্ডিংখিনি লৈ ল'লোঁ যে টেন্সৰ ব্যৱহাৰখিনি কি কি টেঞ্চৰ অতি মানে একদম জৰুৰী ব্যৱহাৰ যিবিলাক একদম দৰকাৰী সেইবিলাক কি কি ত' আগন্তুক দিনত আমি লাহে লাহে টেন্সৰ যিবিলাক মানে অলপ কঠিন কঠিন ধৰণৰ ফৰ্মুলা কঠিন কঠিন ধৰণৰ ব্যৱহাৰ এনেকুৱা ধৰণৰ বাক্যবিলাক আমি আলোচনা কৰিম আৰু লগতে কুৱেশ্যন এনচাৰ আলোচনা কৰিম টেঞ্চৰ ওপৰত আৰু ভইচৰ নেৰেশ্যনৰ ওপৰত আলোচনা কৰিম লাহে লাহে ত' আজিৰ এই ভিডিঅ'টো ইমানতে সমাপ্ত মাৰিছোঁ ধন্যবাদ দৰ্শকসকল